निश्चय प्राजल यह मुहूर्त जीतु कोविड आक्रांत संख्या जी 135 बृद्धि पाले और पुवार भगत अर्थात दुर तीन घंटार भर जी संख्या संख्या प्राय 20 अधिक बृद्धि पाने कारण यह मुहूर्त जो एट कम पूर्व जी प्रत कैसी जो इतना संक्रमित हार आसलते दिन बहान आसल प्रति घंटा संक्रमित जी हार संख्या बृद्धि पासे और एट कथ मैं कह ये जीतु जदिबा आसलते कोड आक्रांत संख्या जदिबा यह हार बृद्धि पासे तथा एट कथ मैं पुनर्बार बरिये मैं दर्शक जनाव जी मुहूर्त में जीवन आक्रांत जी संख्या आज दिन बृद्धि पासे आक्रांत संख्या कितना अक क्वारेन्टाइन थका लोक जिसमें आसने बहिराज्य बहिराज्य आसने क्वारेन्टाइन सेंटर विभिन्न क्वारेन्टाइन सेंटर क्वारेन्टाइन हो आसे सेसल लोकर देहत आसने कोड पजिटिव आज देखने पा गई है और जीधर जमुना जीधर नमूना आज धारा जी संग्रह थका बहिराज्य जोदिन आसने लोक आसे सकते तक क्वारेन्टाइन को रखा और प्रति मुहूर्त आसने जी भार जी संख्या यह आपडेट जी संख्या आसने करोना आक्रांत जी संख्या संख्या कितना मुहूर्त आसने सलनी हम धरी और अनगत दिन संख्या कितना सलनी हम कि भल खबर यह मैं कह जीत यह मुहूर्त में आज दिन जिमानी जी दूर इतना जानी जी दूर आसने कोड आक्रांत संख्या देखा दी है आटा आटाक जी क्वारेन्टाइन सेंटर थका अर्थात नतुनको जी विभिन्न प्रांत थका नतुनको लोकर आसने संक्रमण हुआ ना गति के क्षेत्र प्रयोजन आज सवधानतार सवधानतार आसने मरण ना जद सवधानता ना कि विपद अनिवार्य मैं पूर्वे कैसा इतना कैसा गति के क्षेत्र सकोए आसलते सरकार निर्देशन आसने मानि चल लगे जीधरण सामाजिक दूर बजाय रखा कथा कैसे घर जी थका कथा से आसलते मानि चल लगे तैयार आम सुरक्षित हम जी नक आसलते यह मुहूर्त में जी दूर आम आपडेट जी कौन इतना घड़ी एक बजे से गति एक बजा यह मुहूर्त संक्रमित संख्या 135 जन और मृतकर संख्या जी तीन जन बृद्धि पाले जो कल निशार भगत एज लोक व्यक्ति आसने मृत्यु घटी गति के जी धारा सी धारा कि मुहूर्त आसने सलनी से दृश्यपट सलनी हम धरी से कारण आज जी बहिराज्य लोक लोक आसे गति के लोकों जी विभिन्न प्रांत क्वारेन्टाइन करा से सको नमूना संग्रह थका नमूनार फलाफल हूँ बियलि भगते हमको दुए जी एकाधिक्रमे ऊल् पड़े गति केत आसते यह मुहूर्त आतंकित हर प्रयोजन ना जी संक्रमित जी हार हे बृद्धि पा धरी से सचा कि आसने संक्रमित नब सरकार प्रतिबार आहान जाना से प्रति लोक जो सकुए आसलते सजाग सतर्कत कोधरण जो धरण आतंक आतंक मजदूर सोमाय नपरे गए एक क्षेत्र सकुए मैं जीत कैसा सकुए आसने सवधानता लक और ये सवधानता जदिह ला ना जाए कि जी विपद सी विपद कितना अनिवार्य प्राज भास्कर सवधानतार कथा क्या और एट अपनी आश्वस्तक खबर कैसे जो क्वारेन्टाइन सेंटर थका लोक आज दिन आज पुवार भगत आक्रांत खबर आसे कि कल निशाल जी आक्रांत शेहतिया आपडेट आज तैयार कितना आलू गुदाम प्रसंग पुनर आए साधारण लोकर मजद पे इतना आशंका सम्पूर्णरूप दूर हुआ कब नो ना राइज मजदूर आतंक दूर हुआ कब दूर ना दूर हुआ जथेष कठिन और ये क्या आलू गुदाम जी प्रसंग जी प्रसंग फाँसी बजार कितना फाँसी बजार पर जी संक्रमित जी हार हारों संख्या कितना जथेष बृद्धि पासे कारण प्रथम दिनाखने एक 15 कोड पजिटिव आए गति के जी चेन आसलते मंगू चाहानी मंगू चाहानी जी चेन सेनडाल कि एक बृह स्थान बृह परमाणे संस्पर्श बृद्धि पासे गति के जीडाल चेन सेनडाल जो यह मुहूर्त में मैं कहूँ यह मुहूर्त में सेनडाल कि ब्रेक हुआ ना गति के क्षेत्र सवधानता अवलम्बन करा फाँसी बजार अंचल ना भिन्न पात्र अर्थात गुवाहाटी महानगर बाकी आसते यह क्षेत्र सवधानता लब लगे कारण तक मैं इतिम्य आम सकुए जाने जी फाँसी बजार आलू गुदाम जी केस जी कांड मंगू चाहानी संस्पर्श अहर लोक कितना नापितर पर आम्भ को गाड़ी चालक आम्भ को जी फाँसी बजार जिस विपणीत आसलते दिन हजिरा कर जिस हजिरा कर लोक लोक आसे गए क्षेत्र जी धारा जी फाँसी बजार आलू गुदाम जी प्रसंग धारा धारा कि रूप हुआ ना सेनडाल इतना चिंगा ना गति के मानु इतना आसलते जथेष जिस सचेतन जथेष आतंकित आए फाँसी बजार जिस लोक और फाँसी बजार जी आशे पाशे बहुत क्या कन्टेनमेंट जोन घोषणा कर एस के बोर्ड रोड हमको इनके बहुत क्या रूट आसने क्या गति के क्षेत्र सकोए आसलते मुहूर्त एकम्र उपाय कारण इार कोधर प्रतिषेधक ना गति के सकुए सवधानता लब लगे और मैं पुनर्बार कैसा जदे आसलते जी फाँसी बजार आलू गुदाम प्रसंग जी आम बारे बारे कैसा सी तक कैबागे जी स्थान संस्पर्श में क्या आए गए यह क्षेत्र निजे आसलते प्रशासन स्वास्थ्य विभाग सहयोग कर और जीधरण देखने पा गई जी आलू गुदाम जी फाँसी बजार जी आलू गुदाम एलिका एलकार आशे पाशे जीत इतिम्य मोबाइल टावर जी चेक कर बहु समय आए यह मुहूर्त जी चला आस मोबाइल टावर चेक कर बहुत कई लोक कथा बता पाती कि प्रसंग चिंता सकोरे और चिंता हारे कथा कारण इतना बृद्धि पासे कोविड 19 आक्रांत हर संख्या भास्कर अपनी लाइन थकूक आम
আমি এবাৰ নিউজ ডেস্কলৈ যাব বিচাৰিছো আমাৰ সতীৰ্থ জ্যেষ্ঠ সাংবাদিক অসীম বৰা আছে লাইভত অসীম বৰা বহুকেইটা নতুন আপডেট আহিছে আৰু প্ৰায় এঘণ্টাৰ ভিতৰতে বহুকেইজন আক্ৰান্তৰ খবৰ আহিছে সঁচাকৈয়ে এক চিন্তনীয় বিষয় হয় প্ৰাঞ্জল আসলতে অসমৰ মানুহে প্ৰথমে ভাবিছিল যে অসম কৰোনা আক্ৰান্তৰ পৰা বাচি যাব বুলি ভাবিছিল বাৰু সেইকাৰণে অসমত লকডাউন খুব কঠোৰ সোনকালে শিথিল কৰা হৈছিল কিন্তু এতিয়া দেখা গৈছে যে চৌব্বিছ ঘণ্টাৰ ভিতৰত বিশজনকৈ লোক আক্ৰান্ত হোৱাৰ পাছত স্বাভাৱিকতে এটা প্ৰশ্ন উঠিছে অসমৰ মানুহৰ ওচৰত যে লকডাউন শিথিল কৰাটো অসমৰ বাবে অতি সংকটজনক কথা হৈ পৰিছে নেকি বা বিপদজনক কথা হৈ পৰিছে নেকি দ্বিতীয় কথাটো হৈছে যে যিসকল লোক বাহিৰৰ পৰা আহিছে বা যিসকল লোক ট্ৰেইন হওক বাছেৰে হওক বা ব্যক্তিগত বাহনেৰে অসমত সোমাইছে সেই লোকসকলক কোৱাৰেণ্টাইন কৰা হৈছে ঠিকেই কিন্তু সঁচাকৈ গোটেই সকলো লোককে কোৱাৰেণ্টাইন কৰা হৈছেনে নাই যে কিছুমান লোক কোৱাৰেণ্টাইন নোহোৱাকৈ নিজৰ ঘৰলৈ বা নিজৰ গাঁওখনলৈ গুচি গৈছে নেকি এইটো এটা এই মুহূৰ্তত গুৰুত্বপূৰ্ণ কথা স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বাৰে বাৰে ঘোষণা কৰি আছে যে কোৱাৰেণ্টাইন কৰা হ'ব আৰু চৈধ্য দিন কোৱাৰেণ্টাইনত থাকিব লাগিব কিন্তু এটা কথা আমাৰ কাৰণে অতি বিপদজনক কথা হৈছে যে চৈধ্য দিনৰ পিছত কোৱাৰেণ্টাইন শিবিৰত থকাৰ পিছত তেওঁ কৰোনা আক্ৰান্ত নহ'ব বুলি কিবা নিশ্চয়তা আছে নেকি সেইটো এটা আমাৰ কাৰণে গুৰুত্বপূৰ্ণ কথা হৈছে কাৰণ ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে যিটো আমাৰ নৰ্মছ বান্ধি দিছিল যে চৈধ্য দিন কোৱাৰেণ্টাইনত থকাৰ চৈধ্য দিনৰ ভিতৰত কোভিড নাইণ্টিন পজিটিভ বা নিগেটিভ নিশ্চিত হয় কিন্তু এতিয়া দেখা গৈছে যে ওঠৰ দিন বিছ দিন এমাহৰ পিছতো কৰোনা আক্ৰান্ত লোক আমাৰ মাজত দেখা পোৱা গৈছে বা তেনেকুৱা ধৰণৰ তথ্য আহিছে গতিকে স্বাভাৱিকতে চৈধ্য দিন কোৱাৰেণ্টাইনটো এতিয়া আমাৰ বাবে খুব সুবিধাজনক কথা হৈ থকা নাই অথচ চৰকাৰে বা অকল অসমতে নহয় সমগ্ৰ ভাৰততেই যে চৈধ্য দিন কোৱাৰেণ্টাইনৰ ব্যৱস্থা কৰা হৈছে যদি চৈধ্য দিন কোৱাৰেণ্টাইনৰ ভিতৰত যদি নিগেটিভ বা পজিটিভ নিশ্চিত হয় সেইটো ঠিক ভাল কথা কিন্তু যদি নহয় তেনেহ'লে হয়তো আমি আৰু অধিক সংকটৰ সন্মুখীন হ'ব লাগিব আৰু আজি তাৰিখলৈকে আমাৰ বাবে ভাল খবৰ যে যিসকল লোক আজি চৌব্বিছ ঘণ্টাত কৰোনাত আক্ৰান্ত হৈছে বা পজিটিভ খবৰ আহিছে তেওঁলোকৰ আঠজনেই সৰু সজাই কোৱাৰেণ্টাইন শিবিৰত আছিল গতিকে কোৱাৰেণ্টাইন শিবিৰত তেওঁলোক ডিটেক্ট হৈছে গতিকে তেওঁলোকৰ পৰা কিছু আমাৰ সমাজখন নিৰাপদ বা নিজৰ ঘৰখন নিৰাপদ কিন্তু যদি কোৱাৰেণ্টাইনৰ পিছত তেওঁলোক যাব লগা ঘৰত গৈ পেলাই উদ্ধাৰ হয় বা তেওঁৰ দেহত পজিটিভ ওলায় তেনেহ'লে সেইটো গাঁওখন বা নিজৰ আত্মীয়ৰ কাৰণে অতি গুৰুত্বপূৰ্ণ কথা হ'ব আৰু দুই নম্বৰতে এই প্ৰসংগতে মই কৈছোঁ কালি নিশা যেতিয়া ৰঙিয়াত এজন লোকৰ মৃত্যুৰ খবৰ ওলাল তেওঁ জি এম চি এইচত মৃত্যু সাৱতিলে বাৰু চাৰি লোকে যেতিয়া মৃত্যুৰ সংখ্যা বৃদ্ধি পালে সেই লোকজনৰ ক্ষেত্ৰত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজেই কৈছে যে তেওঁ ঘৰত থকাৰ অৱস্থাত কেনেধৰণে আক্ৰান্ত হ'ল সেয়া কোনেও নাজানে তেওঁ মাত্ৰ চিকিৎসাৰ বাবে আহিছিল জি এম চি এইচত পৰীক্ষা কৰাবলৈ আহিছিল কিন্তু তাৰ আগমুহূৰ্তলৈকে তেওঁ কিন্তু ঘৰতেই সোমাই আছিল আবদ্ধ হৈ আছিল নিজে সেইটো এটা ৰহস্যজনক বিষয় তেনেকুৱা কেছ হয়তো বহু ওলাব পাৰে মানে এতিয়া তেনেকুৱা হ'বই কাৰণ এতিয়া চৰকাৰে আন্তঃৰাজ্যিক বাছ সেৱা মুকলি কৰি দিছে সিদিনালৈকে ৰে'লত আহিছিল ৰে'লত একেলগে মানুহখিনি আহিছিল গতিকে বিভিন্ন ষ্টেচনত তেওঁলোকক ৰখাই লগে লগে কোৱাৰেণ্টাইন শিবিৰে লৈ গৈছিল কিন্তু কিছুমান আহিছে ব্যক্তিগত বাহনেৰে আৰু গোটেই লকডাউন এতিয়া শিথিল হৈ গৈছে যদিও কিছু বাধা নিষেধ আছে কিন্তু সেই বাধা নিষেধে সৰু সৰু মানুহখিনি যিবিলাক সাধাৰণ মানুহ বা যিবিলাক শ্ৰমিক তেওঁলোকক বাধা দিব পৰা নাই কাৰণ যেতিয়া ৰে'লত যেতিয়া আহিব বা কাইলৈ এতিয়া আন্তঃৰাজ্যিক বা চতুৰ্থ পৰ্যায়ৰ লকডাউনত আন্তঃৰাজ্যিক বাছ সেৱা মুকলি কৰি দিছে গতিকে আন্তঃৰাজ্যিক বাছ কোনফালেদি ক'ত সোমাব কিমান মানুহ আহিব বা সেই ধৰণৰ লোকসকলক কোৱাৰেণ্টাইন কৰিবলৈ কিমান সুবিধা অসম চৰকাৰে বা স্বাস্থ্য বিভাগে কৰিব পাৰে সেয়া এটা সন্দেহৰ কথা কাৰণ সেইখিনি সম্ভৱ নহ'বগৈ পাৰে কাৰণ ইমান কোৱাৰেণ্টাইন শিবিৰ স্থাপন কৰা বা তাত সা সঁজুলি দিয়া তেওঁলোকক সুবিধা দিয়া সেইটো এটা চৰকাৰখনৰ কাৰণে ডাঙৰ বোজা হ'ব গতিকে আজিৰ তাৰিখত চৰকাৰে যিমান কৰিব তাতকৈ কিন্তু বেছি সাৱধান হ'ব লাগিব যিসকল লোক বাহিৰৰ পৰা অসমত সোমাব কাৰণ আজি বহুত লোক দেখা গৈছে যে কোৱাৰেণ্টাইন নোহোৱাকৈ ঘৰলৈ গুচি গৈছে বা বহুতে পলায়নো কৰিছে গতিকে সেই লোকসকল এতিয়া ক'ত আশ্ৰয় লৈ আছে বা তেওঁলোকে ঘৰত কি অৱস্থাত আছে সেই ধৰণৰ কোনো তথ্য আমাৰ হাতলৈ নাই যেতিয়ালৈকে তেওঁলোক আক্ৰান্ত নহয় গতিকে আজিৰ তাৰিখত আন্তঃৰাজ্যিক বাছ সেৱা মুকলি কৰি দিয়াৰ পাছত বা ৰে'লত আৰু যদি নেক্সট ৰে'লখন আহে বা তাত কিমান মানুহ আহে সেই মানুহখিনিয়ে কিমান কৰোণা লৈ আহে বা কোৱাৰেণ্টাইন শিবিৰত থকাৰ পাছত তেওঁলোক কিমানদৰে চিনাক্ত হ'বনে নহয় সেইটো এটা ডাঙৰ প্ৰশ্ন আজিৰ তাৰিখত বহু বিশেষজ্ঞই কৈছে কালি এজন চিকিৎসা বিশেষজ্ঞই লিখিছে এখন বাতৰি কাকতত যে চৈধ্য দিনৰ কোৱাৰেণ্টাইনটো এতিয়া প্ৰশ্নবোধক হৈ পৰিছে কিয়নো চৈধ্য দিনত যদি কৰোনা আক্ৰান্তৰ চিনাক্ত নহয় বা কৰোনা চিনাক্ত হ'লেতো ভালেই তেওঁ ট্ৰিটমেণ্ট পাব বা তেওঁক এটা আইচলেশ্যন কেম্পত লৈ যোৱা হ'ব তেওঁক নিৰ্দিষ্ট চিকিৎসা প্ৰদান কৰা হ'ব চৈধ্য দিনৰ পাছত এটা কোৱাৰেণ্টাইন শিবিৰত যদি 500 লোক ৰখা হয় বা 300 লোক ৰখা হয় চৈধ্য দিনৰ পিছত যদি তেওঁলোক ঘৰলৈ গুচি যায় তাত যদি তেওঁলোকৰ লক্ষণ পৰিস্ফুট হয় বা তাত যদি তেওঁ সংক্ৰমণ ধৰা পৰে তেনেহ'লে সেইটোতো ভয়ানক কাণ্ড হ'ব গতিকে হয়তো চৰকাৰে এতিয়া এনেকুৱা এটা পৰ্যায়লৈ যাবগৈ লগা হ'ব পাৰে কাৰণ চৈধ্য দিনৰ পৰা হয়তো 20 দিন কৰিব লগা হ'ব পাৰে কাইলৈ হয়তো 30 দিনো কৰি লগা কৰিব লগা হ'ব পাৰে সেই কথাটো স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে প্ৰথমেই কৈছিলে যে সংখ্যা হয়তো বিভিন্নজনৰ ক্ষেত্ৰত বিভিন্ন হ'ব পাৰে চৈধ্য দিন আমি এটা নিৰ্দিষ্ট সীমা ধৰি দিয়াটো আচলতে ভুল হ'ব কিন্তু এতিয়া এই বাহক কেৰিয়াৰৰ কথা যিটো কৈছোঁ আমি
এতিয়া এনে একাংশ লোক হয়তো আছে গুৱাহাটীতে হওক বা অসমৰ বিভিন্ন প্ৰান্ততে যিসকলৰ শৰীৰেদি ই বহন হৈ আছে বা বাহক হিচাপে আছে এই ভাইৰাছটো, সেইটো তেওঁলোকে নিজে নাজানে। না, সেইটো হৈছে, কাৰণ আগতে কৈছিল যে লক্ষণ এটা প্ৰকাশ পায় যে যিসকল কৰোণা সংক্ৰমিত হৈছে তেওঁ কাহ হয়, চৰ্দি হয়, জ্বৰ হয়, গতিকে এই লক্ষণটো হ'বই বুলি কোনো ধৰণৰ কথা নাই। চিকিৎসা বিজ্ঞানে এতিয়া প্ৰমাণ কৰিছে বা তেওঁলোকে বিভিন্ন অধ্যয়ন কৰি কৈছে যে কৰোণাত আক্ৰান্ত হ'লে তেওঁৰ কিবা লক্ষণ পৰিস্ফুট হ'ব বুলি কথা নাই বা 14 দিনতে তেওঁ আক্ৰান্ত হ'ব বুলি কথা নাই, কাৰণ এই কোৱাৰেণ্টাইনত থকা লোকসকলৰ 14 দিনৰ পিছতো কৰোণা সংক্ৰমণ হৈছে। গতিকে আটাইতকৈ গুৰুত্বপূৰ্ণ কথা, অসমৰ বাবে আটাইতকৈ গুৰুত্বপূৰ্ণ কথা প্ৰাঞ্জল, যে যিকণ সময়ত অসমত টোটেল লকডাউন হৈছিল সেইকণ সময়ত অসম সুৰক্ষিত আছিল, গুৱাহাটী সুৰক্ষিত আছিল, মৰিগাঁও, নগাঁও, ধুবুৰী বা গোলাঘাট এই জিলাসমূহ সুৰক্ষিত আছিল। কিন্তু যিকণ সময়ত অসম লকডাউনৰ পৰা মোটামুটি মুক্ত হৈ গৈছে, আজি 7 বজাৰ পৰা, সন্ধিয়া 7 বজাৰ পৰা ৰাতিপুৱা 7 বজালৈহে যিহেতু কাৰ্ফিউ আছে, গোটেই দিনটো এতিয়া অসমত লকডাউন হৈছে বুলি ক'ব নোৱাৰে। আজিতো গুৱাহাটীত প্ৰচণ্ড ভিৰ পৰিলক্ষিত হৈছে, সকলো যান বাহন ওলাই আহিছে, বজাৰ সমাৰত ভিৰ হৈছে। গতিকে যিকণ সময়ত অসমত কৰোণা আক্ৰান্ত সংখ্যা বৃদ্ধি পাইছে বা মৃত্যুৰ এজন দুজনকৈ বৃদ্ধি পাইছে, গতিকে সেইকণ সময়ত এটা কথা পৰিস্ফুট হৈ পৰিছে যে লকডাউন অসমৰ বাবে এটা পুনৰ বিবেচনাৰ কাৰণ হ'ব পাৰে, বিশেষকৈ গুৱাহাটীত, কাৰণ গুৱাহাটীত বৃদ্ধি পাইছে কামৰূপ, গ্ৰেটাৰ কামৰূপত এতিয়া কৰোণা সংক্ৰমণৰ সংখ্যা বাঢ়িছে। গতিকে লকডাউনটো অসমত শিথিল কৰাটো কিমান যুক্তিসন্মত হ'ব বা এই সম্পৰ্কত স্বাস্থ্যমন্ত্ৰী বা মুখ্যমন্ত্ৰীয়ে কি সিদ্ধান্ত লয় বা কেন্দ্ৰীয় চৰকাৰে কি পৰামৰ্শ দিয়ে ৰাজ্য চৰকাৰক, সেইটো এটা ডাঙৰ প্ৰশ্ন। অসীম, নিশ্চয় অৰ্থনৈতিক কথাটো বাৰু আমি ধৰিয়ে লৈছোঁ, সেইখিনি কথাটো আছেই বাৰু, মানুহে দুবেলা দুমুঠি খোৱাৰ বাবে হাহাকাৰ কৰিবই লাগিব আৰু যাৰ বাবে হয়তো এতিয়া লকডাউন শিথিল কৰি দিয়া হৈছে মানুহৰ যাতে কোনো সমস্যা নহয়। কিন্তু তাৰ বিপৰীতে এই ভাইৰাছটো এতিয়া যিধৰণে বাঢ়িছে সি আশংকাজনক। বাৰে বাৰে কৈ থকা হৈছে চৰকাৰৰ ফালৰ পৰা যে ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰক, সামাজিক দূৰত্ব বৰ্তাই ৰাখক, কিন্তু প্ৰকৃততে সেইটো হৈছেনে? ভাস্কৰ দেশলৈ আকৌ যাব বিচাৰিছোঁ যদি সম্ভৱ হয়। ভাস্কৰ গণেশগুৰি অঞ্চলৰ এটা স্থানত উপস্থিত আছে। ভাস্কৰ পিছফালে আমি বহু লোকক দেখিবলৈ পাইছোঁ, সংযোগ বিচ্ছিন্ন হৈছে ভাস্কৰৰ সৈতে। ভাস্কৰ আকৌ লাইনত আহিব। অসীম, আপোনাৰ কাষলৈ আহিম আকৌ এবাৰ। বলেন ভট্টাচাৰ্য আছে এবাৰ, সেই কথাখিনিকে মই আমাৰ আন এগৰাকী সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যৰ কাষলৈ লৈ যাব বিচাৰিছোঁ। বলেন, বৰ্তমান আপুনি ক'ত আছে, কি শেহতীয়া আপডেট আপুনি জনাব? প্ৰাঞ্জল, কিছু সময় পূৰ্বে আমি আপোনাৰ তথ্য লাভ কৰিছোঁ যে 14 গৰাকীৰ দেশত পুনৰ COVID-19 সংক্ৰমণ হৈছে আৰু তাৰপিছত তাৰে কামৰূপ মহানগৰৰ 7 গৰাকী লোক আৰু বাকী জিলাসমূহৰ 7 গৰাকী। অৰ্থাৎ আমি যদি নিশাৰ ভাগৰ পৰা এই মুহূৰ্তলৈকে চাবলৈ যাওঁ, প্ৰতিটো মুহূৰ্তত সলনি হৈছে প্ৰেক্ষাপট। ৰাতিপুৱাৰ প্ৰথম ভাগত আমি দেখিবলৈ পালোঁ যে 6 গৰাকীৰ দেশত COVID-19 সংক্ৰমণ হৈছে আৰু তাৰপিছত পুনৰ 14 গৰাকী। অৰ্থাৎ এই মুহূৰ্তলৈকে আমি ৰাতি যদি আমি চাবলৈ যাওঁ, ৰাতিৰ সময়ছোৱাত আছিলে সেয়া দেখিবলৈ পাইছিলোঁ যে আমি 115 গৰাকীৰ দেহত COVID-19 তথ্য পাইছিলোঁ আৰু এই মুহূৰ্তত আমি সলনি হৈছে তথ্য যে এই মুহূৰ্তত 135 গৰাকীৰ দেহত COVID-19 সংক্ৰমণ বা তথা পজিটিভ কেছ ওলোৱাৰ তথ্য পোহৰলৈ আহিছে, যে প্ৰতিটো মুহূৰ্তত সলনি হৈছে তথ্য। হয়তো নিশাৰ ভাগলৈকে আকৌ অধিক তথ্য হ'ব পাৰে বা দুখৰ ঘৰো অতিক্ৰম হ'ব পাৰে, তাক কোনো উনাই কৰিব নোৱাৰি, কিয়নো দেখিব পোৱা গৈছে যে বাহিৰৰ পৰা যিসকল লোক আহিছে, যিসকলক কোৱাৰেণ্টাইনত এই মুহূৰ্তত ৰখা হৈছে, সেইসকল লোকৰ দেহত COVID-19 ধৰা পৰিছে। যদিও বা তাৰ বাহিৰেও অইন 2-4 গৰাকী লোকৰ দেহত ধৰা পৰিছে COVID-19, কিন্তু এই মুহূৰ্তত যিসকল লোকক কোৱাৰেণ্টাইনত ৰখা হৈছে যে তেখেতসকলৰ দেহত যে পজিটিভ ওলাইছে সেই কথাটো স্পষ্ট হৈছে। কিন্তু এটা কথা ক'ব পাৰি যে ভাল কথা যে যিসকলক কোৱাৰেণ্টাইনত ৰখা হৈছে তেওঁলোকৰ দেহতে যদি এই ধৰণৰ COVID-19 ওলে তেতিয়াহ'লে হয়তো স্বাস্থ্য বিভাগৰ কাৰণে বহুত ডাঙৰ এক চেলেঞ্জ নহ'ব। যদি কিন্তু এই ধৰণৰ প্ৰশ্ন আহিছে যে যদি তাৰ বাহিৰেও যিসকল সাধাৰণতে এই মুহূৰ্তত ৰাজপথেদি ঘূৰি থকা বা ব্যৱসায় প্ৰতিষ্ঠানৰ লগত জড়িত যিসকল লোক আছে সেইসকলৰ দেহত যদি এই ধৰণৰ COVID-19 ধৰা পৰে তেতিয়াহে ভয়ংকৰ হ'ব। যিটো পৰিৱেশ আমি 4 দিন পূৰ্বে দেখিবলৈ পাইছিলোঁ যে ফাঁচী বজাৰত, যিটো ফাঁচী বজাৰত হয়তো সেই প্ৰতিষ্ঠানৰ গৰাকীসকলক কল্পনা কৰা নাছিল যে তেখেতসকলৰ দেহত COVID-19 হ'ব, কিন্তু তেনে অৱস্থাত দেখিবলৈ পোৱা গৈছিল তেনে একাংশ লোকৰ দেহত COVID-19 ধৰা পৰিছিলে আৰু সেইসকল লোকে আনসকলৰ লগত কি ধৰণৰ এক চেইনৰ সৃষ্টি কৰিছিলে বা যোগাযোগ স্থাপন কৰিছিলে সেই পৰিৱেশটো আছিলে অতিকৈ ভয়ংকৰ। যিহেতুকে গণেশগুৰিত উপস্থিত আছোঁ, তাৰ লগতে আমি পৰিৱেশ সামগ্ৰীক এই মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰিম। ৰাজ্যত শিথিল কৰা হৈছে লকডাউন আৰু লকডাউনৰ অচিলালৈ এতিয়া আচলতে একাংশই সুবিধা গ্ৰহণ কৰিছে নেকি তাকো প্ৰশ্ন আমি দেখুৱাবলৈ চেষ্টা কৰিম যে এই ধৰণৰ এতিয়া মহানগৰীৰ প্ৰতিটো ৰাজপথত এদিন দেখিব পোৱা গৈছে যে একেই স্বাভাৱিক জনজীৱনৰ নিচিনাকৈ যেন লকডাউনৰ কোনো ধৰণৰ প্ৰভাৱ নাই, যেন দেশৰ ৰাজ্যত কোনো ধৰণৰ মহামাৰীৰ প্ৰকোপ নাই, তানেই এখন ছবি দেখিবলৈ পোৱা গৈছে। আমি যদি মন কৰোঁ যে একাংশ লোকে
এই মুহূর্তত কিন্তু মাস্ক পরিধান বা আসলে কেমেরা দেখিলে তেখেতলোকে মাস্ক পরিধান করে বা এই ধরনের যে সামাজিক দূরত্বর কথা কই থাকা হয়েছিল সেই সামাজিক দূরত্বর ক্ষেত্রে কিন্তু দেখব পাওয়া গেছে যে সামাজিক দূরত্ব যিধরণ ব্যবধানের কথা কই থাকা হয়েছিল যে সেই সামাজিক দূরত্বর ব্যবধানও কিন্তু তেখেতলোকে উনাই করেছে। আমি কিছুমান কেমেরার এই মুহূর্তে আমি দৃশ্যাংশ ধরবলে চেষ্টা করেছো যে সেই অকল লোক একাংশই যদি বা মাস্ক পরিধান করেছে বা সামাজিক দূরত্ব মানি চলিছে, একাংশই কিন্তু আমি দেখবলে পাইছো যে সেই সকল লোকে কিন্তু কোনো কারণতে মাস্ক পরিধান করা নাই আর মাস্ক পরিধান নকরাকৈ বিনা দ্বিধাই তেখেতসকলে চলাই গৈছে গুৱাহাটী মহানগরীত। বলেন কিছু লোকে মাস্ক পরিধান করেছে, বহুলোকেই করেছে প্রকৃততে, কিন্তু বহুলোকে মাস্ক পরিধান করার যেটো টেকনিক এতিয়াও যেন ভালদরে আয়ত্ত করব পৰা নাই। নাকৰ তলত মাস্কখন আছে, আমি দেখা পাই আছো সেই দৃশ্যসমূহ। এই দৃশ্য আমি দেখুৱাই আছো আমাৰ সতীৰ্থ সাংবাদিক বলেনে গণেশগুৰি অঞ্চলৰ এই পৰিৱেশ দেখুৱাইছে। আমি যিহেতু কৈছোঁ যে এতিয়া পৰিস্থিতি পূৰ্বতকৈ কিছু জটিল হৈছে, লকডাউন শিথিল কৰা হৈছে একমাত্ৰ এটা কাৰণতেই, কাৰণ মানুহৰ দুবেলা দুমুঠি অন্ন বা তেনেধৰণৰ আনুষংগিক কথাসমূহ ইয়াৰ সৈতে জড়িত হৈ আছে, অৰ্থনৈতিক দিশটোৰ কথা জড়িত হৈ আছে। কিন্তু তাৰ বিপৰীতে জীৱন জীৱিকাৰ কথা একেলগে যদি আমি কওঁ, প্ৰথম জীৱন, তাৰপাছত জীৱিকা, আৰু এই সময়ছোৱাত জীৱনৰ ওপৰত অধিক গুৰুত্ব দি বাকী অৰ্থনৈতিক দিশটোৰ ওপৰত কেনেধৰণে আগবঢ়াই নিব পাৰি তাৰ ওপৰতহে গুৰুত্ব দিয়াটো প্ৰয়োজন। নগাঁৱৰ সাংবাদিক আছে নীলোৎপল বৰা। নীলোৎপল, দুদিনমানৰ পৰা নগাঁৱত যিহেতু আক্ৰান্তৰ তথ্য সন্মুখলৈ আহিছে, নগাঁৱৰ বহুজন লোক বিভিন্ন প্ৰান্তত গৈ আছেগৈ, তেওঁলোক নগাঁৱৰ বাবেও এতিয়া উদ্বেগজনক খবৰ, কি জনাব আপুনি, আজি কি দেখা পাইছে নগাঁৱত? নিশ্চয় প্ৰাঞ্জল, তাৰ কথা ক'ব লাগিব যে নগাঁৱত যোৱাকালিৰ দিনটোত যেতিয়া এগৰাকী ব্যক্তিক, আজিজুল হক ৰহমান নামৰ এগৰাকী বিশ বছৰীয়া যুৱকৰ দেহত কোভিড-19 পজিটিভ ধৰা পৰিছিলে তাৰপিছতে নগাঁৱত দেখিবলৈ পোৱা গৈছে যে আজি পুনৰ দুগৰাকী ব্যক্তিৰ দেহত কোভিড-19 পজিটিভ ধৰা পৰিছে। নগাঁৱৰ শংকিত ঘোষ নামৰ এগৰাকী যুৱক, তেওঁ শিলিগুৰিৰ পৰা আহিছিলে, তেওঁ নিউ জলপাইগুৰি ষ্টেচনৰ পৰা ৰেলেৰে আহিছিলে ৰামদীঘলৈকে, আৰু তাৰ বিপৰীতে দেখিবলৈ পোৱা গৈছিল যে নগাঁৱৰ হিমাশ্ৰী বৰাৰ তথ্য বৰ্তমানলৈকে অৱশ্যে জিলা প্ৰশাসনে নগাঁৱৰ যিহেতু নগাঁও জিলা প্ৰশাসনে আমাক জনাব পৰা নাই, গতিকে হিমাশ্ৰী বৰা নামৰ এগৰাকী 21 বছৰীয়া যুৱকী যিগৰাকী ৰাজস্থানৰ পৰা আহিছে, তেওঁৰ গাঁৱতো কোভিড-19 পজিটিভ পোৱা গৈছে। কিন্তু এটা কথা ক'ব লাগিব যে নগাঁৱত যি হাৰত দেখিবলৈ পোৱা গৈছে, নগাঁৱত কেৱলমাত্ৰ আজিজুল হক ৰহমানৰ লগত কিন্তু 37 গৰাকীকৈ লোক আহিছিলে, আৰু 37 গৰাকী লোকৰে আটাইকেইগৰাকী ইতিমধ্যে কোৱাৰেণ্টাইন আছে। তেওঁৰ এগৰাকী বন্ধু, তেওঁৰ একেলগে তেওঁ যিখন ৰেষ্টুৰেণ্টত কাম কৰিছিলে, লুকফিছ ৰেষ্টুৰেণ্টত কাম কৰা আন এগৰাকী বন্ধু দিলদাৰ হুছেইন, তেওঁ বৰ্তমান দগাঁৱত কোৱাৰেণ্টাইন হৈ আছে। গতিকে তেওঁ দিলদাৰেও যিগৰাকী আজিজুলৰ সৈতে একেলগে তেওঁ ৰেলত যাত্ৰা কৰিছিলে, গতিকে তেওঁৰ ফলাফল অহাৰ পিছত নিশ্চিত হ'ব পৰা যাব যে দিলদাৰৰ সৈতে সংক্ৰমিত হৈছে নেকি, বা আন 37 যিগৰাকী যাত্ৰী চেন্নাইৰ পৰা আহিছে সেইকেইগৰাকী যাত্ৰীকালে সংক্ৰমিত হৈছে নেকি, সেই বিষয়েও গম পোৱা যাব। কিন্তু এটা কথা ক'ব লাগিব যে নগাঁৱৰ বৰ্তমান কন্দলীত হওক, নগাঁৱৰ জুৰীয়া, নগাঁৱৰ বেবেজীয়া, নগাঁৱৰ দগাঁও, নগাঁৱৰ যি বেবেজীয়া বা নগাঁৱৰ উজৰাগাঁও, এই বা নগাঁও চিভিল, এইসমূহৰ উপৰিও নগাঁৱৰ কেইবাখনো হোটেলত বৰ্তমান কোৱাৰেণ্টাইনত আছে বহু কেইগৰাকী যি বাহিৰৰ পৰা অহা যুৱক, আৰু তেওঁলোকৰ দেহৰ পৰা ইতিমধ্যে তেওঁলোকৰ চেম্পল সংগ্ৰহ কৰা হৈছে। আটাইবিলাক ফলাফল আহি পোৱাহি নাই, যদিহে এইসমূহ ফলাফল আহে তেনে অনাগত সময়ত যে সংখ্যা আৰু বৃদ্ধি পাব সেয়া কিন্তু আমি নুই কৰিব নোৱাৰোঁ। আৰু মই এটা কথা ক'ব লাগিব যে ইমানখিনি হৈ যোৱাৰ পিছতো নগাঁৱত কিন্তু ৰাইজে এতিয়াও যেন বুজি পোৱা নাই, মই দেখুৱাইছোঁ প্ৰাঞ্জল, মই কথা ক'ব লাগিব যে আমি বাৰে বাৰে দেখুৱাই আছোঁ যে নগাঁৱত যি ধৰণৰ দেখিবলৈ পোৱা গৈছে যে লকডাউনৰ কোনো চিনচাপ নাইকিয়া হোৱাৰ নিচিনা হৈছে, প্ৰায় দেখিবলৈ পোৱা গৈছে যে যিসমূহ স্থানত বৰ্তমান দিনৰ ভাগত যথেষ্ট ভিৰ দেখিবলৈ পোৱা যায়, যান বাহনৰ ট্ৰেফিক জাম যথেষ্ট বাঢ়িছে, আৰু যি বজাৰসমূহত ভিৰ দেখিবলৈ পোৱা গৈছে। আজি ইতিমধ্যে হোটেল এম পেলেচ, যিখনত শংকিত দাস যিখনত আছিলে কোৱাৰেণ্টাইনত, সেই এম পেলেচ হোটেলখন বৰ্তমান সেই সমগ্ৰ অঞ্চলটোকে কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে, আৰু ইতিমধ্যে কিছু সময়ৰ পিছতে গুৱাহাটীলৈ লৈ যাব শংকিত ঘোষক। আৰু লগতে এটা কথা ক'ব লাগিব যে জুৰীয়াৰ যিটো অঞ্চল আছিলে কদমনি টাউন হাইস্কুল, সেই অঞ্চলটো জুৰীয়া চহৰ এটা অঞ্চলো সেইখিনি কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে। গতিকে প্ৰশাসনে কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰিছে, কিন্তু ইয়াৰ পিছত যিসমূহ অঞ্চলত কৰোণাৰ ৰোগী কোভিড-19 পজিটিভ পোৱা যাব সেইসমূহ অঞ্চলত কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হ'ব। কিন্তু ৰাইজে কিন্তু নিজে যেতিয়ালৈকে সজাগ নহ'ব, কাৰণ যিহেতু দেখিবলৈ পোৱা গৈছে নগাঁৱত এতিয়া
কোভিড নাইন্টিন পজিটিভৰ সংখ্যা যথেষ্ট বৃদ্ধি পাইছে, আজিৰ দিনত দুগৰাকী বৃদ্ধি পাইছে আৰু সৰ্বমুঠ তিনিজন হৈছে। গতিকে আৰু ফলাফল আহিবলৈ আছে, নিশাৰ ভাগলৈ ফলাফল আহিবলৈ আছে, নগাঁও কেইবাগৰাকীও ৰোগীৰ নগাঁও চিভিলত আইচলেশ্যনত থকা কেইবাগৰাকীও ৰোগীৰ ফলাফল আজিও আহিবলৈ আছে। গতিকে এইসমূহ বিষয়ে ৰাইজে কিন্তু অতি সাৱধানতাৰে পৰ্যবেক্ষণ কৰিব লাগিব আৰু সকলোৱে নিজে নিজৰ নিজে যিসমূহ গাইডলাইন আছে সেইসমূহ মানি চলিব লাগিব। নিজে সাৱধান নহ'লে কিন্তু কৰোণাৰ পৰা পৰিত্ৰাণ পোৱাৰ কোনো উপায় নাই। গতিকে ৰাইজ এতিয়াও বুজিব লাগিব, ৰাইজে এতিয়াও এইসমূহ দৃশ্য এইসমূহ যি সমস্যা আছে এইসমূহ যিসমূহ নিয়ম নীতি আছে সেইসমূহ বুজি নিজে কিন্তু কোভিড নাইণ্টিনৰ ভিতৰত নিজে নিজৰ ৰক্ষা কৰিব লাগিব। প্ৰাঞ্জল, ধন্যবাদ। তিলোৎপল, মুঠতে এতিয়া 135 জনলৈ বৃদ্ধি পাইছে অসমত কৰোণা সংক্ৰমিতৰ সংখ্যা। একেদিনাই অসমত চিনাক্ত হ'ল 20 জন সংক্ৰমিত, কামৰূপত নতুনকৈ সংক্ৰমিত 7 জন লোক, বিশ্বনাথত 2 জন, হোজাইত 2 জন, নলবাৰীত 2 জন। এঘণ্টাৰ ভিতৰতে ৰাজ্যত 20 জন সংক্ৰমিতক চিনাক্ত কৰা হৈছে। অসমত 24 ঘণ্টাত 35 জনৰ দেহত ধৰা পৰিল কৰোণাৰ অৱস্থিতি। কামৰূপ জিলাৰ সংক্ৰমিত কেইজন হ'ল বাইহাটাৰ চন্দন ডেকা, বাৰাংহাটীৰ প্ৰণৱ কলিতা, ধৰণী কলিতা, উৎপল কলিতা, ৰঙিয়াৰ অজয় কলিতা, নৱজিৎ কলিতা। ইফালে বিশ্বনাথ চাৰিআলিৰ গৌৰী নায়ক, ৰাখি বাছফৰ সংক্ৰমিত আটাইকেইজন আহিছিল হাৰিয়ানাৰ পৰা। কলকাতাৰ পৰা অহা ছয়গাঁৱৰ আমিৰ হুছেইন, মুম্বাইৰ পৰা অহা হুজাৰ চুফাদ্দিন আহমেদ আৰু দুবছৰীয়া শিশু হুজাৰ মহম্মদ চৰ্তাজো কোভিড নাইণ্টিন আক্ৰান্ত হৈছে। ৰাজস্থানৰ পৰা অহা নগাঁৱৰ হিমাশ্ৰী বৰা, নগাঁৱৰ আন এজন সংক্ৰমিত শংকিত ঘোষ, দাৰ্জিলিঙৰ পৰা আহিছিল শংকিত ঘোষ। নগাঁও জিলাত 3 জনলৈ বৃদ্ধি পাইছে কৰোণা সংক্ৰমিতৰ সংখ্যা। নলবাৰীৰ ডাঙুৱাপাৰাৰ নিতুল হকো সংক্ৰমিত হৈছে, 16 মে'ত ৰেলেৰে আহিছিল লক্ষ্ণৌৰ পৰা। মুকালমুৱাৰ বোৱানপাৰাৰ মহিদুল আলীও সংক্ৰমিত হৈছে, মহিদুল আলী কইম্বাটুৰৰ পৰা 17 মে'ত আহিছিল ৰেলেৰে। যোৰহাটত 2 জন, গোলাঘাটত 2 জনক চিনাক্ত হৈছে কোভিড নাইণ্টিন পজিটিভ হিচাপে। কোকৰাঝাৰ আৰু নগাঁৱত চিনাক্ত 1 জনকৈ সংক্ৰমিত লোকক টুইটাৰযোগে এই কথা জনালে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। যোৰহাটৰ 1 জন চেন্নাই আৰু 1 জন দাৰ্জিলিঙৰ পৰা আহিছিল সংক্ৰমিত। দাৰ্জিলিঙৰ পৰা অহা যোৰহাটৰ চেউনিয়ালিৰ শালিনী মাল সংক্ৰমিত, চেন্নাইৰ পৰা অহা যোৰহাটৰ বৰহোলাৰ ইকৰাণীৰ থানেশ্বৰ বড়ো, গোলাঘাটৰ সংক্ৰমিত 2 জন কাজিৰঙাৰ কোৱাৰেণ্টাইন চেণ্টাৰত আছে।